সেইদৰে আমি গুৱাহাটীত পাইছোঁ। ভাৰতক প্ৰতিনিধিত্ব কৰিবলৈ সক্ষম হৈছে, কিন্তু অসমৰ কাৰণে এটা গৌৰৱ বুলি কয়। হয়, অকণমান আগতে আমাৰ গৌৰৱ ডেকাই কৈছিলে যে অনুপাতিষ্ট পায় যদি অকল ইয়াক লৈ নহয় আমাৰ চুক্তি পাইছে। যদি আমি ভালদৰে অনাগত দিনত ইয়াৰ পৰা দৰমহা চুক্তি কিন্তু আমাৰ নিচিনা সৰু জেগা এতিয়া গম পাইছে যে সভাপতি অসমৰ জ্যেষ্ঠ কেবিনেট মন্ত্ৰী অতুল বৰা ডাঙৰীয়া সকল নেতৃত্বত আৰু সম্পাদক বৰা সকল নেতৃত্বত বৰ্তমান সূত্ৰাকাৰত এখন পূৰ্ণাংগ ষ্টেডিয়াম হৈ আছে। আৰু আগতে আমি বহুখিনি পেচেণ্ট পাইছো নাই বুলি ক'লে বিচাৰো। আৰু এইখিনিতে মই ক'ব লাগিব যে উমা সৃষ্টি মূলতে হৈছে সেই সময়ত যিসকল ব্যক্তিয়ে সকলোকে সহায়িতা কৰিছিলে নিশ্চয় হিচাপত মই তেওঁলোকৰ নাম ল'ব লাগিব, নহ'লে এইটো মানে এটা আদৰুৱা হৈ থাকিব। সেই সময়ত নিৰ্বাচন ডাঙৰ আছিলে ছাৰ, তেখেতে মহিলা যুৱকৰ লগত বহুত কষ্ট কৰিছিলে। মোৰ ভাতৃপত্নী স্বপন ঘোষ আছিলে, মুন বৰুৱা বাইদেউ আছিলে আৰু ৰেণুকৰী বাইদেউ আছিলে, তেওঁলোকে অশেষ কষ্টত আজি উমা সৃষ্টি শুনি পাইছে। মই নিশ্চয় শিকাইছিলোঁ হয়, কিন্তু তেওঁলোকৰ সহায় সুবিধা নোপোৱালে হয়তো আজি মই আগবাঢ়িব নোৱাৰিলে নোৱাৰিলোঁ। আৰু উপকাণ্ড ৰাজ্যৰ সহায় সুবিধা আছে, উপকাণ্ড জিলাত তেওঁ তাৰ বৰ্তমান সভাপতিসকলে যথেষ্টখিনি সহায় সুবিধা কৰিছে। মই ক'ব বিচাৰোঁ যে বৰ্তমান সময়ত উপকাণ্ড যিখন ৰাজহুৱা খেলপথাৰ আছে, সেই ৰাজহুৱা খেলপথাৰখনত আমি আমাৰ এখন পিচ হয় খেলিবলৈ আমি কম্পিউটাৰত প্ৰেক্টিছ কৰাওঁ, আৰু এই কম্পিউটাৰত প্ৰেক্টিছ কৰি আজি বহুতো খেলুৱৈ আমাৰ তাৰপৰা সৃষ্টি হৈছে। আৰু হয়তো মাজতে আমাৰ সভাপতি ডাঙৰে কৈছিলে যে আমি অতি সোনকালে এখন ষ্টেডিয়াম ভৰাই দিম, কিন্তু বিষয়টো হ'ল যে আমাৰ ষ্টেডিয়ামখনৰ এটা পুনৰ কাম চলি আছে, গতিকে কিছু এটা বাঢ়ি পাওঁ যাৰ কাৰণে আজি ষ্টেডিয়ামখন আমি নাই। কিন্তু মোৰ বিশ্বাস মাননীয় মন্ত্ৰী ডাঙৰীয়া সকল নেতৃত্বত অতি সোনকালে ষ্টেডিয়ামত এখন বনাইছে। উমা চেট্টি বা মুস্কান মল্লিক, পৰিস্মিতা বৰুৱা, কল্পনা চেট্টি দৰে বহুত খেলুৱৈ আছে আৰু তেনেকুৱা বহুত কথা আছে। খালি আমি তেওঁলোকক উলিয়াই আনিব পাৰিব লাগিব, সঠিকভাৱে চিনাকি কৰিব পাৰিব লাগিব আৰু তেওঁলোকক যদি আমি সহায় চিন্তা কৰোঁ, নিশ্চয় অদূৰ ভৱিষ্যতে মই পুনৰবাৰ কওঁ, উমা চেট্টি আৰু ৰিয়ান পৰাগৰ দৰে খেলুৱৈ অসমে বহুত পাব।